नमस्कार सकलोके साइंटिफिक टेम्परामेंट सेटल आमी स्वागतम जनाइछु नव प्रजन्मर वैज्ञानिक उन्मी आपनाके देखी आसे खुनी आसे किखुर किखुरी हकले की चिंताधारे नतुन नतुन विषय लै पलाय तेनके प्रकल्प बा प्राहिखम प्रस्तुत करी आसे आरो एनेदरे आमार पर्याय चलि थाकिबो आपनलकर माजर जदि तेनका कोनो किबा भिडिओ बा प्रकल्प देखिसे आपनके फुन्दरभावे आमाक पठिए थाकक आमी प्रत्येकटु ভিডিও বা প্রকল্প বা আর্হি আমি শিশুসকলৰ আপোনাৰ আগবঢ়াই আছো চাওকচোন এই কিশোৰ কিশোৰীসকলৰ চিন্তা কিমান বৈজ্ঞানিক কিমান কাম কৰিব পাৰে আমিহে কৈ থাকোঁ আমি পিছপৰা কিন্তু আমাৰ প্ৰকল্পই ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত খলপনি সৃষ্টি কৰে এয়া চাওকচোন নমস্কাৰ মই শিক্ষা বিৰুদ্ধা হয় মই বৰ্তমান বিশ্বনাথ ডিষ্ট্ৰিক্টৰ চতিয়া ৰোকাজান গাঁৱত বসবাস কৰি আছোঁ তো মই এন চি এছ চি নেশ্যনেল চিলড্ৰেন চায়েন্স কংগ্ৰেছৰ সহযোগত শোণিতপুৰ ডিষ্ট্ৰিক্টৰ পৰা 2015 চনত জৱাহৰ নৱোদয় বিদ্যালয়লৈ ৰাজ্যিক পৰ্যায়ত অংশগ্ৰহণ কৰোঁ তো মই মোৰ প্ৰজেক্টৰ বিষয়ে আপোনালোকক সুধি দিব বিচাৰিছোঁ ঠিক আছে তো আমি জানো যে বতৰৰ লগত আমাৰ ঘৰ বনোৱা বা কৌশল নিৰ্ভৰশীল সেইবাবে আমি প্ৰকল্পৰ বিষয়টো বতৰৰ লগত সম্পৰ্কিত কৰিলোঁ মোৰ প্ৰকল্পৰ বিষয়টো হ'ল ষ্টাডি অন দ্য মেৰিট অফ ট্ৰেডিশ্যনেল হাউচেছ ইন টাৰ্মছ অফ ৱেডাৰ পেৰামিটাৰ্ছ ইয়াৰ অসমীয়া বতৰৰ লগত নিৰ্ভৰ কৰি পৰম্পৰাগত ঘৰসমূহ কৌশল অধ্যয়ন আৰু নিৰ্মাণ প্ৰণালী আজি আমি দেখিছোঁ যে উত্তৰ পূৰ্বাঞ্চলৰ পাহাৰীয়া অঞ্চলত চাংঘৰ বনোৱা হয় নদী কাষৰীয়া অঞ্চলতো আমাৰ মিচিং সম্প্ৰদায়ৰ মানুহে ধৰক চাংঘৰ বনায় লগতে আমাৰ যি সমতল ভূমি তাত অসম আৰ্হিৰ ঘৰ বনোৱা হয় আৰু চৰচাপুৰি যি চৰচাপুৰি অঞ্চল তাত অস্থায়ী ঘৰ কিছুমান বনোৱা হয় মোৰ প্ৰকল্পৰ উদ্দেশ্য হৈছিল ঘৰসমূহৰ নিৰ্মাণ কৌশলবিলাক কিহৰ কাৰণে বেলেগ বেলেগ হয় সেইবাবে মই মোৰ প্ৰকল্পটো হাতত লৈছিলোঁ মোৰ তত্ত্বাৱধায়ক আছিলে বাবু বৰদলৈ ছাৰ আৰু মোৰ সহকৰ্মীসমূহ আছিলে মোৰ নাম শ্বেখ ছাবিৰ হুদ্দা হয় অমল লহকৰ আছিল আব্দুল লতিফ আছিল মণিমালা বেগম আৰু জেচমিনা বেগম আছিল আমি মুঠ 5 জন আছিলোঁ মই চেঙামাৰী হাইস্কুলৰ পৰা মই ৰাজ্যিক শিশু বিজ্ঞান সমাৰোহ 2015 চনত অংশগ্ৰহণ কৰিছিলোঁ আমি এতিয়া তাৰ পৰা কি কৰিলোঁ আমাৰ চৰচাপুৰি অঞ্চললৈ গৈ দেখিলোঁ যে যিবোৰ চাপৰি অঞ্চলৰ মুছলমান সম্প্ৰদায়ৰ লোক যিসকলে মাছ বা খেতি বাতি কৰি জীৱন নিৰ্বাহ কৰি আছে তেওঁলোকে চাপৰিত বসবাস কৰে তো তেওঁলোকক গৈ পেলাই সুধিলোঁ যে আপোনালোকে এই অঞ্চলটোত কেনেকুৱা ধৰণৰ ঘৰ বনায় তো তেওঁলোকে আমাক ধুনীয়াকৈ বিৱৰি ক'লে যে তেওঁলোকৰ মুধচটো 7 ফুটৰ পৰা ওপৰত নহয় আৰু তেওঁলোকৰ কি হয় যে তেওঁলোকৰ ঘৰ যি মুধচ বা যি আমি ধৰক টিং লগাওঁ বা বেষ্টা লগাওঁ তেওঁলোকে সেইবোৰ নলগায় কাৰণ সেইবোৰ অঞ্চলত বতাহ ধুমুহা বা বানপানী এনেকুৱা ধৰণৰ বহু বিপদ আপদ আহি থাকে তো তেওঁলোকে কি কৰিলে সেই ঘৰবোৰ কাঁচপিঠিয়া টাইপৰ বনায় তো কাঁচপিঠিয়া হ'লে কি হয় যেতিয়া বতাহ বা বানপানী বা কিবা ধৰণৰ এনেকুৱা ধৰণৰ বিপদ আপদ বা কিবা হয় মানে ধৰক প্ৰাকৃতিক দুৰ্যোগ হয় তেতিয়া কি হয় বতাহে কি কৰে যেতিয়া বতাহ স্পীডত আহে তেতিয়া কি হয় এই ঘৰটো কাঁচপিঠিয়া হোৱাৰ বাবে খুন্দাটো কমকৈ পৰে আৰু ঘৰটো ভাঙি যোৱা বা এনেকুৱা ধৰক নষ্ট হোৱাৰ কোনো চান্স নাথাকে তো তেওঁলোকে কি কৰে সেই ঘৰবিলাক সেইটো চিষ্টেমতে বনায় আৰু কাঁচপিঠিয়া ঘৰবোৰ ধৰক কেতিয়াবা বতাহত ভাঙি গ'লেও সেই ওপৰৰ কাঁচপিঠিয়াটো বনাই আকৌ লগাই দিয়ে তো তেওঁলোকক আমি গৈ পেলাই ভালকৈ সুধিলোঁ তেওঁলোকে আৰু বুজাই দিলে যে যেতিয়া বতাহ ধুমুহা আহে তেতিয়া কাঁচপিঠিয়া হোৱা ঘৰটোত খুন্দা কমকৈ পৰে তো তেওঁলোকক ভালকৈ সুধিলোঁ আৰু 2015 চনত মই যেতিয়া প্ৰজেক্ট কৰিছিলোঁ সেই প্ৰজেক্টটোৰ আৰ্হিত মই সকলো ঘৰ নিজৰ হাতেৰে বনাই আৰ্হি কৰি পেলাই প্ৰস্তুত কৰি পেলাই মই প্ৰজেক্ট কৰিবলৈ জৱাহৰ নৱোদয় বিদ্যালয়ত লৈ গৈছিলোঁ মই এতিয়া আপোনালোকক চাংঘৰৰ কথাৰ বিষয়ে ক'ব বিচাৰিছোঁ আমাৰ পাহাৰীয়া অঞ্চলত যিবোৰ চাংঘৰ বনোৱা হয় সেই চাংঘৰৰ কথাটো হৈছে বিভিন্ন জীৱ জন্তু সাপ ইত্যাদিৰ পৰা বাচি থাকিবলৈ বা হাতী আদি বিভিন্ন বনৰীয়া জীৱ জন্তু ধৰক বিভিন্ন ধৰণৰ বনৰীয়া জীৱ জন্তুৰ পৰা নিজকে সুৰক্ষিত কৰিবলৈ আৰু নিজৰ ঘৰৰ জীৱ জন্তুবিলাক সুৰক্ষিত কৰিবলৈ এই চাংঘৰ ব্যৱস্থা কৰা হয় তো মিচিং সম্প্ৰদায়ৰ লোকসকলে নদীৰ কাষত চাংঘৰ সাজিছিল যাতে বানপানী হ'লে তেওঁলোকে নিজেই মানুহখিনিৰ লগতে জীৱ জন্তুখিনিৰো সুৰক্ষিত
থাকিব পাৰে। আৰু তাৰ কাৰণে তেওঁলোকে চাংঘৰ বনাইছিলে। এতিয়া তেওঁলোকে পকীৰে বনালেও চাংঘৰেই বনায়। আৰু যিহেতু আমাৰ সমতল ভূমিত দেখিছিলোঁ যে আমাৰ অসম আৰ্হিৰ ঘৰ বনায়, বিশেষকৈ অসম আৰ্হিৰ এইকাৰণেই দিছে যে আমাৰ নিৰ্মাণকো হ'ল অসমৰ বাহিৰে বেলেগ বেলেগ ৰাজ্য বা বেলেগ দেশত বা বেলেগ এনেকুৱা কাউণ্ট্ৰিত কম দেখিবলৈ পোৱা যায়। আমাৰ যিহেতু অসমৰ সমতল ভূমিত বতাহ ধুমুহাৰ পৰা যিটো পৰিৱেশ, সাপ খোৱাকৈ অসম আৰ্হি ঘৰবোৰ নিৰ্মাণ কৰা হয়। গতিকে সেই তিনিওটা চাপৰি অঞ্চলৰ, পাহাৰীয়া অঞ্চলৰ আৰু সমতল ভূমিৰ অসম আৰ্হি আদি বিভিন্ন ধৰণৰ ঘৰসমূহৰ লগত আমাৰ বতাহৰ বা বৰষুণৰ পৰা ধৰি আদি গোটেইখিনিৰ লগত বানপানীৰ পৰা আদি কৰি কেনেকুৱা ধৰণৰ সম্পৰ্ক আছে সেইবিলাক আমি বিৱৰি সকলো প্ৰস্তুত কৰিলোঁ আৰু সকলো কথা জানিবলৈ জানি বুজি আপোনালোকৰ ওচৰত মই বিৱৰি কৈছোঁ। তো মোৰ সকলো বন্ধু বান্ধৱীসকল বা মোতকৈ জ্যেষ্ঠজন, যদি আপোনালোকে এই প্ৰজেক্টটো কৰিব বিচাৰে তেন্তে নিশ্চয় কৰিব পাৰে। কাৰণ আৰু আজি আৰু মই এটা কথা ক'ব বিচাৰিছোঁ যে মোৰ ভাইটি ভণ্টি বা মোৰ দাদা বাইদেউসকল, আপোনালোকে উঠি অহা প্ৰজন্মই এই NCSCক অলপ অলপ হেৰি কৰক, মানে কি বুলি কয়, NCSC আগুৱাই যাওক। কাৰণ ময়ো NCSC আগতে এনেকুৱাই আছিলোঁ, কিন্তু যেতিয়া NCSC কৰিব ল'লোঁ তেতিয়া বহু কথা শিকিলোঁ, বহু আগুৱাই গ'লোঁ আৰু বহুত কথা শিকিলোঁ। আৰু ধৰক বহুত দূৰ দূৰ গ'লোঁ, মই যোৰহাট গ'লোঁ, গুৱাহাটী গ'লোঁ, এনেকুৱা ধৰণৰ বহুত NCSCৰ কামত মই বহুত গৈছোঁ আৰু তাৰ পৰা বহুত জ্ঞান নলেজো পায়। আৰু NCSCৰ পৰা মই এটা কথা ক'ব বিচাৰিছোঁ যে নেশ্যনেল চিলড্ৰেন চায়েন্স কংগ্ৰেছ এটা এনেকুৱা এটা সংস্থা যিটো আমাৰ উঠি অহা প্ৰজন্মৰ চাইণ্টিফিক, মানে ধৰক চায়েন্সৰ ক্ষেত্ৰত বহুত আগুৱাই নিয়া এটা সংস্থা হয়। গতিকে সকলোকে মই ধন্যবাদ জনাইছোঁ আৰু মোৰ বক্তব্য সামৰণি মাৰিছোঁ।